Hello students, we have been discussing chapter 3, that is motion in a straight line of class 11th physics. And in the last video we learned about the concepts of position, then distance and displacement. In today's video we will learn about velocity and speed. Okay, so let's start. তো প্রথমতে আমি শিকিম average velocity আৰু average speed and average speed. Okay, তো average velocity আৰু average speed শিকাৰ আগতে আমি দুটামান সৰু অৰ্ডাৰ লগত চিনাকি হ'ম. এটা হ'ল আমাৰ টাইম আৰু এটা হ'ব আমাৰ টাইম ইন্টাৰভেল. Okay, so ইয়াতে আমি টাইম বুলি ক'লে আমি সময় যেটো আমি হেতু বুজিম. তাৰ মানে কথাটো এনেকুৱা, ধৰা তুমি 5টা বজাত কৰবৰ পৰা তুমি যোৱা ষ্টাৰ্ট কৰিলা আৰু যেনিবা তুমি সাপোজ তুমি 5টা নহয় মই এনেকৈ লৈছো, সাপোজ তুমি 8:30 ত ঘৰৰ পৰা ওলাইছা আৰু তুমি 8:45 ত কলেজ পাইছা. সো 8:30 এটো হ'ব টাইম, 8:45 এটো আমাৰ কি হ'ব টাইম হ'ব. সো ইয়াক আমি ইনিশিয়াল টাইম বুলি ক'ব পাৰো. তোমাৰ ঘৰৰ পৰা কলেজলৈ অহা জাৰ্নিটো, ইন দ্য জাৰ্নি বিটুইন ইয়োৰ হোম এণ্ড কলেজ we can consider this 8:30 as the initial time and 8:45 is the final time. হয় না? সো এটো হ'ল আমাৰ টাইম. আৰু সোৱা ঘৰৰ পৰা কলেজলৈ আহোতে কিমানখিনি টাইম লাগিছে আমাক 15 মিনিটস, হেতুক আমি কি বুলি কম টাইম ইন্টাৰভেল. ওকে, সো হেতুক আমি টাইম ইন্টাৰভেল বুলি কম. তো টাইম ইন্টাৰভেল বুলি ক'লে আমি কি বুজি পাম, দুটা টাইমৰ মাজত যিখিনি সময় থাকে হেতু আমাৰ কি হ'ব টাইম ইন্টাৰভেল. সাপোজ তুমি যদি এই ভিডিওটো ধৰা তুমি ভিডিওটো 9টা বজাত চোৱা ষ্টাৰ্ট কৰিলা আৰু যেনিবা 9:30 মানত এটা ভিডিও চোৱা শেষ হ'ল, তেনেহ'লে আমি 9টা বজাৰটো কি বুলি ক'ম ইনিশিয়াল টাইম ভিডিও চোৱাৰ, 9:30 টো কি হ'ব ফাইনেল টাইম. আৰু যিখিনি সময় তুমি ভিডিওটো চাইছা কিমান হ'ব 9টাৰ পৰা 9:30 লৈকে যিখিনি টাইম থাকিল সেইখিনি হ'ব আমাৰ টাইম ইন্টাৰভেল. হলে তো টাইম ইন্টাৰভেল তেনেহ'লে আমি কেনেকৈ উলিয়াইছো, আমি এইটো টাইমক যদি t2 বুলি কওঁ, এইটো টাইমক যদি আমি t1 বুলি কওঁ, তেনেহ'লে আমাৰ যেটো টাইম ইন্টাৰভেল হেতুক আমি যদি ডেল্টা টি ৰে বুজাও, দিস ইজ বেসিক্যালি ফাইনাল টাইম মাইনাস ইনিশিয়াল টাইম. তো আমি ফাইনাল টাইমৰ পৰা যদি ইনিশিয়াল টাইম তুমি মাইনাস কৰি দিয়া, তুমি যদি 8:45 ৰ পৰা 8:30 টাইমটো যদি তুমি মাইনাস কৰি দিয়া, তেতিয়া তুমি কি পাবা সেই 15 মিনিটসটো পাবা, যেটো আমি যাক আমি কি বুলি কৈছো টাইম ইন্টাৰভেল বুলি আমি কৈছো. সো এটা সৰু কনসেপ্ট আছিল, নিশ্চয় তোমালোকে এটো বুজি পাইছা. ওকে, সো এতিয়া আমি টাইম ইন্টাৰভেল আৰু টাইম শিকাৰ পিছত এবাৰ আমি এভাৰেজ ভেলোচিটি আৰু এভাৰেজ স্পীড শিকিম. ফাইন. ওকে, সো এভাৰেজ ভেলোচিটি মানে হ'ল ডিসপ্লেসমেন্ট বাই টাইম ইন্টাৰভেল. সিম্পল. সাপোজ এটা বস্তু এটা ঠাইৰ পৰা আন এটা পজিশনলৈকে গৈছে, এটা পজিশনৰ পৰা আন এটা পজিশনলৈকে যদি যায়, তেনেহ'লে বস্তুটোৰ এটা কি হ'ব ডিসপ্লেসমেন্ট হ'ব. আৰু সেই ডিসপ্লেসমেন্টটোক তুমি যদি টাইম ইন্টাৰভেলৰে ডিভাইড কৰি দিয়া, কোনখিনি টাইম ইন্টাৰভেল, যে সাপোজ বস্তু এটা ইনিশিয়ালি x1 ত আছিল আৰু ফাইনালি বস্তুটো ক'ত গ'ল x2 ত গ'ল. তো x1 ৰ পৰা x2 ত যাওঁতে এইখিনি আমাৰ কি হ'ব ডিসপ্লেসমেন্ট হ'ব. আৰু ইয়াৰ পৰা ইয়ালৈকে আহোতে যদি টোটাল ডেল্টা টি টোটাল যিখিনি টাইম লাগিব তাকে আমি কি বুলি কৈছো টাইম ইন্টাৰভেল বুলি কৈছো. তো মই যদি এটো এনেকৈ ধৰি লওঁ যে এইখিনি জায়গাত টাইম t1 আছিল, যিকোনো এটা টাইম আছিল, টাইমটো কিমান t1, আৰু যেতিয়া বস্তুটো বা মানুহজন ইয়াত উপস্থিত হৈছে তেতিয়া টাইম কিমান t2. Okay, so when the object was at this point, at this position, the time was t1, and when the object reaches this position the time is t2. তেনেহ'লে ডিসপ্লেসমেন্ট কিমান হ'ব, ডিসপ্লেসমেন্ট তোমালোকে জানা ফাইনাল পজিশন মাইনাস ইনিশিয়াল পজিশন, আৰু টাইম ইন্টাৰভেল কিমান হ'ব t2 মাইনাস t1. গতিকে আমি এভাৰেজ ভেলোচিটি যেটো আছে
সেই এভারেজ ভেলোসিটিক আমি কি বুলি লিখিব পাৰিম আমি ইতিমধ্যে কি পালো ডিসপ্লেসমেন্ট পাইছো এটাক যদি আমি v এভারেজ বুলি এনেকে লিখো ডিসপ্লেসমেন্ট আমি কিমান পালো x2 - x1 আৰু টাইম ইন্টারভেল কিমান পালো t2 - t1 সো ইয়াক আমি ডেল্টা x বুলি লিখিব পাৰো ইয়াক আমি ডেল্টা t বুলি লিখিব পাৰো ওকে মেইন কথাটো একো ডাঙৰ নহয় যে যিখিনি ডিসপ্লেসমেন্ট হৈছে সেইখিনি ডিসপ্লেসমেন্টৰে আমি কি কৰি দিম সেই ডিসপ্লেসমেন্টখিনি হবলৈ যিমানখিনি টাইমৰ প্ৰয়োজন হৈছে হিমানখিনি টাইমক আমি হিমানখিনি টাইম ইন্টারভেলৰ আমি কি কৰি দিম ডিসপ্লেসমেন্টক ডিভাইড কৰি দিম then the quantity we will get will be known as average velocity and what is average speed okay তেনেহলে velocityৰ ইউনিট কি হ'ব ইয়াৰ পৰা তুমি ইউনিট উলিয়াব পাৰিবা x ৰ ইউনিট মিটাৰ টাইমৰ ইউনিট সেকেন্ড গতিকে এটা হ'ব মিটাৰ পাৰ সেকেন্ড তো আমি এনেকৈ লিখিব পাৰো so this is basically the SI unit of average velocity and what is average speed average speedৰ ক্ষেত্ৰত আমি কি কৰিম বস্তু এটাই টোটাল যিমানখিনি ডিসটেন্স কভাৰ কৰিছে সেই ডিসটেন্সটোক আমি কি কৰিম যে সেই ডিসটেন্সটো কভাৰ কৰিবলৈ যিমানখিনি টাইমৰ প্ৰয়োজন হৈছে হিমানখিনি টাইমেৰে আমি কি কৰি দিম ডিভাইড কৰি দিম ওকে সো এভাৰেজ স্পিড ইজ বেসিক্যালি টোটাল ডিসটেন্স ডিভাইডেড বাই দা টাইম রিকোয়ার্ড টু কভার দ্যাট ডিসটেন্স so we can write in this way so speed is equal to okay average speed is equal to কিমান হ'ব total distance divided by time interval okay so velocity ৰ ক্ষেত্ৰত ওপৰত আমি displacement লিখিব লাগিব আৰু average speed উলিয়াবলৈ আমি কি লিখিব লাগিব time interval আমি লিখিব লাগিব okay so ইয়াতো ইউনিট কি আহিব সেম ইউনিট আহিব which is meter per second now to understand the concept of average velocity and average speed we will solve a problem and I have taken the problem from your NCERT book and it is example 3.1 in example 3.1 it says that a car is moving along a straight line say OP in figure 3.1 so this is the figure 3.1 যেটো কিতাপত দিয়া আছে তাৰপিছত কি কৈছে it moves O to P in 18 seconds okay what is the average velocity and average speed of the car in going from O to তাৰপিছত কি কৈছে it moves from O to P in 18 seconds and returns from P to Q in 6 seconds তাৰ মানে গাড়ীখন কি কৰিছে ওৰ পৰা P লৈকে আহিছে 18 সেকেন্ডত P ৰ পৰা আকৌ ঘূৰি Q লৈকে গৈছে 6 সেকেন্ডত তাৰপিছত আমাক খুদিছে what are the average velocity and average speed of the car in going a O to P so প্ৰথমতে আমি ওৰ পৰা P লৈকে জাৰ্নিটো আমি কনসিডাৰ কৰিম we will consider the journey from O to P so this is the initial position and this is the final position fine এতিয়া কৈছে যে ওৰ পৰা P লৈকে যাওতে time কিমান লৈছে 18 seconds so we can write delta t is equal to 18 seconds and what will be the displacement is simply final position minus initial position that is 360 minus 0 that is 360 meter আৰু problem to distance কি হ'ব same distance হ'ব ইয়াতে displacement আৰু distance is same হ'ব distance মানে total path traversed by the car তো ইয়াৰ পৰা ইয়ালৈকে আহতে কাৰটোৰ total কিমানখিনি distance অতিক্ৰম কৰিছে this is 360 meter so now what will be the average velocity আমি জানো average velocity is nothing but displacement by time interval displacement is 360 time is 18 that is 20 meter per second and average speed will be same so average speed is distance by time interval okay so distance is 360 and time interval is 18 seconds so it will be 20 meter per second so you can put a plus here কারণ যেহেতু আমার average velocity কি হতা হইছে প্লাস হতা হইছে okay now
we will come to the second question. The second question is from O to P and back to Q. তাৰ পিছত আমি এভাৰেজ ভেলোচিটি আৰু এভাৰেজ স্পিড উলিয়াব লাগিব। এইবাৰ কিন্তু আমাৰ কি কৈছে, এইবাৰ যেটো পাথ দিছে সেই পাথটো কেনেকুৱা, প্ৰথমতে গাড়ীখন ওৰ পৰা পিত আহিব, আকৌ পিৰ পৰা কিউ লৈকে যাব। তেনেহলে আমাৰ টোটাল টাইম ইন্টাৰভেল কিমান হ'ব, ওৰ পৰা পি লৈকে যাওঁতে লাগিছে আমাৰ 18 সেকেন্ড প্লাস পিৰ পৰা ঘূৰি কিউ লৈকে আহিতে লাগিছে 6 সেকেন্ড, তো 18 plus 6, so total time is 20 second. Okay, I think it's correct. Yes. And what is the displacement? Okay, now this is the initial position and this is the final position. Why? Because last initial position korpora start কৰিছে or পৰা আৰু কাৰখন লাষ্টত কত আহি পাইছে, কিউত আহি পাইছে, তেও কেনেকে গৈছে কি গৈছে ডিসপ্লেসমেন্টত, that does not matter. Displacement does not depend upon the path. রাস্তার উপর displacement depend নকরে, displacement only depends upon the initial and final position. তো delta x final position কিমান, final position is 240 meter minus initial position is 0 meter, that is 240 meter. And what will be the distance in this case? Okay, distance is total path. তো distance যদি উলিয়াব বিচৰা, গাড়ীখন প্ৰথমতে ওৰ পৰা পি লৈকে আহিছে 360 মিটাৰ প্লাস পিৰ পৰা যেতিয়া কিউ লৈকে গৈছে তেতিয়া কিমান মিটাৰ আহিছে, ইয়াৰ পৰা ইয়ালৈকে কিমান মিটাৰ হ'ব, ইয়াৰ পৰা ইয়ালৈকে হ'ব 360 minus 240, so 0 to 1, so ইয়াৰ পৰা ইয়ালৈকে কিমান 120 মিটাৰ। যেহেতু এটো ডিসটেন্স ইউ হ্যাভ টু এড এভরি পাথ, গোটেইকেইটা পাথ আমি ইয়াতে এড কৰিব লাগিব, আৰু এটো যদি কৰা এটো আহিব কিমান 480 meters. Now what will be the average velocity? Okay, what will be the average velocity? Average velocity is displacement by time interval. So displacement is 240 and time interval is 24 seconds. So this is nothing but plus 10 meter per second. Clear? And what will be the speed? What will be the average speed? So average speed is equal to distance by time interval. Total distance is 480 meter and time interval is same, that is 24 meter. So 24 48 দুইবার যাব, so it will be 20 meter per second. So প্রথম কোশ্চেনটো যদিও এভারেজ স্পিড আৰু এভারেজ ভেলোসিটি সেম হৈছিলে, ইয়াতে কি হ'ব এভারেজ স্পিড আৰু এভারেজ ভেলোসিটি কি হোৱা নাই, সেম হোৱা নাই। যদি গাড়ী এখন এটা ডাইৰেকশনত সিধা যায়, then you will see that the magnitude of average velocity is equal to average speed. But if it changes its direction, যদি ই ইয়াৰ ডাইৰেকশন চেঞ্জ কৰে, then you will find that speed is always greater than the average velocity. মনত থাকিবনে? তেনেহলে আমি কি লিখিব পাৰিম যে এভারেজ স্পিড সদায় কি হ'ব, ভেলোসিটিৰ এভারেজ ভেলোসিটিৰ যেটো ম্যাগনিটিউড হয় এভারেজ ভেলোসিটিৰ ম্যাগনিটিউডতকে হয় ডাঙৰ হ'ব নহলে সমান হ'ব। So this relation holds good for average speed and average velocity. Okay, so this is all about average speed and average velocity. I hope that তোমালোকে বস্তুখিনি ভালকে বুজি পাইছা। Okay, তো average velocity বুজাৰ পিছত এতিয়া আমি আলোচনা কৰিম এটা পাৰ্টিকুলাৰ ইনষ্টেন্টৰ velocity. Okay, ধৰা কথাটো এনেকুৱা যে গাড়ী এখন ধৰা ইয়াৰ এৰ পৰা বি লৈকে গৈছে। Okay, suppose a car moves from A to B. তে গোটেই ৰাস্তাত গাড়ীখনৰ স্পিড সেম নাথাকিব পাৰে, গাড়ীখন কেতিয়াবা বেছি স্পিডত যাব পাৰে, কেতিয়াবা গাড়ীখন ব্ৰেক কৰিব পাৰে, হয় না? কিন্তু আমি যেতিয়া এভাৰেজ স্পিড নাইবা এভাৰেজ ভেলোসিটি উলিয়াও, তেতিয়া আমি গোটেই ৰাস্তাত গাড়ীখনৰ কিমান স্পিডত গৈছে, কিমান লাহে গৈছে, ক'ত ৰৈ গৈছে, ক'ত ব্ৰেক মাৰিছে, ক'ত এক্সেলাৰেটৰ বেছিকে দবাইছে, উই ডু নট কনসিডাৰ অল দিস থিংস। আমি সেইখিনি বস্তুৰ লগত কনসাৰ্নড নহওঁ। আমি অকল কি চাওঁ যে টোটাল কিমানখিনি ডিসটেন্স গৈছে আৰু এই ডিসটেন্স কভাৰ কৰোঁতে টোটাল কিমান টাইম লাগিছে, হেতু আমি এভাৰেজ স্পিড বা এভাৰেজ ভেলোসিটি ক্যালকুলেট কৰিছো। তো এভাৰেজ ভেলোসিটি যদি 10 মিটাৰ পাৰ সেকেন্ড হয়,
তেনেহ'লে ইয়াৰ মানে এইটো নহ'ব যে ৰাস্তাত প্ৰতিটো পইণ্টত প্ৰতিটো বিন্দুতে গাড়ীখনৰ স্পীড 10 মিটাৰ পাৰ ছেকেণ্ড নাথাকিব পাৰে কেতিয়াবা তোমাৰ 10 মিটাৰ পাৰ ছেকেণ্ডতকৈ বেছি থাকিব পাৰে কেতিয়াবা 10 মিটাৰ পাৰ ছেকেণ্ডতকৈ কম থাকিব পাৰে চ' দেট ইজ এভাৰেজ স্পীড অৰ এভাৰেজ ভেলোচিটি কিন্তু আমাৰ গাড়ীৰ যিটো স্পীডোমিটাৰ আছে তাতে কি দেখুৱায় এটা পাৰ্টিকুলাৰ টাইমৰ এটা পাৰ্টিকুলাৰ ইনষ্টেণ্টৰ ভেলোচিটি এতিয়া সেই পাৰ্টিকুলাৰ টাইমত আমি এটা টাইমত যদি আমি ভেলোচিটি উলিয়াব বিচাৰোঁ যে একজেক্টলি গাড়ীখন যেতিয়া ইয়াত আছিল তেতিয়া ভেলোচিটি কিমান যেতিয়া গাড়ীখন ইয়াত আছিল তেতিয়া ভেলোচিটি কিমান সেই যিটো ভেলোচিটি আমি উলিয়াওঁ বা সেই যিটো ভেলোচিটি আমি কনচিডাৰ কৰোঁ that velocity is called as instantaneous velocity so it is instantaneous velocity এতিয়া চোৱা আমি instantaneous velocity আমি কেনেকৈ উলিয়াম এটো এতে ওকে সো এভাৰেজ ভেলোচিটি উলিয়াওতে আমি কি কৰিছো ডেল্টা x বাই ডেল্টা t লৈছো হয় সো আমি এটা ফাইনাইট টাইম ইন্টারভেল লৈছো যে 1 সেকেন্ড 2 সেকেন্ড 1 ঘন্টা 2 ঘন্টা এটা আমাৰ কি আছিল এটা পাৰ্টিকুলাৰ আমাৰ হাতত কি আছিল টাইম ইন্টারভেল আছিল আৰু আমি যদি এটা পাৰ্টিকুলাৰ পইণ্টত যদি আমি এই ৰেট অফ চেঞ্জটো উলিয়াব বিচাৰো তেতিয়া আমি কি কৰিব লাগিব ডিফাৰেন্সিয়েচন কৰিব লাগিব সেই কাৰণে আমি প্ৰথমতে ডিফাৰেন্সিয়েচনখিনি পঢ়ি লৈছিলো তো ডিফাৰেন্সিয়েচনত তোমালোকে হেইটো কনসেপ্ট পাইছিলা যে এটা পাৰ্টিকুলাৰ মোমেন্টত বা এটা পাৰ্টিকুলাৰ পইণ্টত যদি আমি ৰেট অফ চেঞ্জ উলিয়াব বিচাৰো তো velocity is basically what rate of change of position হেনেকে ক'ব পাৰা তো আমি যদি এটা পাৰ্টিকুলাৰ টাইমত আমি সেই ৰেটটো উলিয়াব বিচাৰো তেনেহলে ইয়াতে আমি কি কৰিব লাগিব ডেল্টা t টেন্ডস টু কি কৰিব লাগিব 0 কৰিব লাগিব সো ইনস্ট্যান্টেনিয়াস স্পীড উলিয়াব লাগিলে ইয়াতে আমি লিমিট ল'ব লাগিব কি ডেল্টা t টেন্ডস টু 0 তাৰ মানে আমি ডেল্টা t টাইম বহুত বেছি কম ল'ব লাগিব কথাটো এনেকুৱা তুমি যদি 4 সেকেন্ড সময়ত গাড়ীখন ধৰা ইয়াৰ পৰা স্টাৰ্ট কৰিলে ইয়াতে আমি টাইম ইকুৱেল টু কি বুলি ধৰিলো 0 বুলি ধৰিলো যদি মই এক্সাম্পলত টাইম 8:35 8:45 এনেকৈ লৈছিলো বাট আমি ফিজিক্সত প্ৰবলেম কৰোতে আমি ইনিশিয়াল টাইমটো আমি যেটো টাইমত এটা অবজাৰভেচন স্টাৰ্ট কৰো হেটো টাইম আমি জেনাৰেলি 0 বুলি ধৰি লও তাৰ 1 সেকেন্ড পিছৰ টাইমটোক আমি 1 সেকেন্ড বুলি কম তাৰ 5 সেকেন্ড পিছৰ টাইমটোক আমি 5 সেকেন্ড বুলি কম সো দিস ইজ হাউ থিংস ওয়ার্কস হিয়াৰ ওকে ফাইন সো আমি ধৰি ললো গাড়ীখন t ইকুৱেল টু 0 টাইমত স্টাৰ্ট কৰিছিলে আৰু এইটো পইণ্টত ধৰা টাইম কিমান হৈ গৈছে 4 সেকেন্ড হৈ গৈছে এতিয়া তুমি যদি 4 সেকেন্ড টাইমত ইনস্ট্যান্টেনিয়াস ভেলোচিটি উলিয়াব বিচৰা কি কৰিবা তুমি এটা টাইম 4 সেকেন্ড লবা আৰু এটা টাইম তুমি 4 সেকেন্ডৰ একেবাৰে ওচৰত লবা আৰু 4 সেকেন্ডৰ পৰা এইটো টাইমৰ মাজৰ যিটো টাইম ইন্টারভেল হেটো আমি কি লম dt লম dt মানে কি ডেল্টা t টো বহুত বেছি কি হ'ব সৰু হ'ব তেনেহলে এই যিটো ৰেট অফ চেঞ্জ আছে এই যিটো তোমাৰ এক্সপ্ৰেছন আছে this expression is converted into what differentiation তেনেহলে আমি ফাইনালি কি দেখা পালো যে ইনস্ট্যান্টেনিয়াস ভেলোচিটিৰ কাৰণে আমি কি ল'ব লাগিব পজিশনৰ আমি কি ল'ব লাগিব ডিফাৰেন্সিয়েচন ল'ব লাগিব একেদৰে ইনস্ট্যান্টেনিয়াস স্পীডৰ ক্ষেত্ৰতো আমাৰ সেম ফৰ্মুলা ইউজ হ'ব ওকে সো ফৰ ইনস্ট্যান্টেনিয়াস ভেলোচিটি and instantaneous what called speed we will use the same formula দুইটাতে কি কৰিব কাম কৰিব fine okay so now let's solve another problem to understand instantaneous velocity better okay again this problem is taken from your NCERT book and it is example 3.2 okay so now look at the example it is said that the position of an object moving along x-axis is given by to yata amak x or expression diya ase which is a plus b t squared where a is equal to 8.5 meter r value diya ase 8.5 meter aru b er value diya ase 2.5 meter per second squared now time to second diya ase etia amak koise what is its velocity at t equal to 0 so amak uliabo dise velocity at t equal to 0 and t equal to 2 second and t equal to 2 second প্রথমতে তুমি এখানে কথা সোয়া আমাক কিন্তু velocity to t equal to 0 আৰু t equal to 2 second or মাজত উলিয়াব দিয়া নাছিল
যদি মাজত উলিয়াব দিয়ে তেনেহলে আমাক বিটুইন শব্দটো দিব বাট ইয়াতে বিটুইন দিয়া নাই ইয়াত কি কৈছে ভেলোসিটি এট x ইকুৱেল টু 0 তাৰ মানে এক্স্যাক্টলি x ইকুৱেল টু 0 ত ভেলোসিটি কিমান হ'ব হেতু আমাক উলিয়াব দিছে দ্যাট মিন্স আমাক কি উলিয়াব দিছে ইনস্ট্যান্টেনিয়াস ভেলোসিটি ওকে এভারেজ ভেলোসিটি হলে সদায় বিটুইন শব্দটো থাকিব এন্ড ইউ উইল বি গিভেন টু টাইমস ওকে বাট হিয়াৰ আমাক এক্স্যাক্টলি t ইকুৱেল টু 0 ত এটা ভেলোসিটি উলিয়াব দিছে আৰু এক্স্যাক্টলি t ইকুৱেল টু 2 সেকেন্ডত এটা ভেলোসিটি উলিয়াব দিছে সো যেহেতু এটো ইনস্ট্যান্টেনিয়াস ভেলোসিটি উলিয়াব দিছে এটা পার্টিকুলার ইনস্ট্যান্টৰ ভেলোসিটি উলিয়াব দিছে উই উইল হ্যাভ টু ইউজ দা ফর্মুলা dx/dt সো ইয়াতে আমাৰ ফর্মুলা কিমান আহিব v equal to dx/dt is equal to d dt of a plus b t square so d dt of তুমি যদি a লোৱা a is a constant it will be 0 plus 2 to সন্মুখত আহিব 2b t ৰ power 1 কমি যাব তো this is basically 2bt হল সেটো আমি t টাইমত আমি ভেলোসিটি উলিয়ালো ইনস্ট্যান্টেনিয়াস ভেলোসিটি উলিয়ালো তেনে হলে velocity at t equal to 0 second কিমান কি কৰিব লাগিব আমি t ৰ জায়গাত আমি 0 বহাই দিব লাগিব is equal to কিমান হৈ যাব 0 plus 2 into v into 0 that is 0 meter per second second আমাক উলিয়াব দিছিলে কি velocity at t equal to 2 second হেতু উলিওৱাৰ কাৰণে আমি কি কৰিব লাগিব এই ফৰ্মুলা যেটো t আছে t ৰ জায়গাত আমি 2 বহাব লাগিব লগতে যেহেতু b ৰ ভ্যালু দিয়া আছে আমি b ৰ ভ্যালু কি ইয়াতে বহাই দেও সো কি আহিব 2 into b b মানে কিমান আহিব 2.5 into t টাইমটো আমাক কিমান দিয়া আছে 2 সেকেন্ড দিয়া আছে গতিকে ইয়াতে কি বহিব 2 বহিব তো 2 into 2.5 2 into 2.5 equal to 5 5 to the 10 so it will be 10 meter per second now let's come to the second part of this problem second part of ki koise what is the average velocity between t equal to duta time dia ase 2 second and t equal to 4 second tar mane etu amar ki hobo initial time hobo etu amar ki hobo final time hobo aro x or expression kena ko asile x equal to asile a plus ki asil no bt square okay সো যদি আমাক দুটা টাইম দিয়া আছে আমি দুটা x উলিয়াব লাগিব তো আমি প্ৰথমতে কি উলিয়াম যে x1 মানে t equal to 2 সেকেন্ডত বস্তুটোৰ পজিশন কিমান এইটো ইকুৱেচনে কি কৈ আছে প্ৰথমতে অকমান বুজি লোৱা ওকে এইটো ইকুৱেচনে কি কৈ আছে যে মোক টাইম কৈ দিয়া আই উইল টেল ইউ দা পজিশন কারণ এইফালে পজিশন আছে এইফালে কি আছে টাইম আছে তুমি যদি আগে টাইম দি দিয়া এই ইকুৱেচনটো তোমাক কি দি দিব পজিশন দি দিব যেনেকৈ সুভাষ চন্দ্ৰ বোসে কি কৈছিলে give me blood I will give you freedom and this equation is saying give me time I will tell you the position of the object if you want to know the position of the object at t equal to 0 second then you have to put t equal to 0 then you will get to know the position of that object at t equal to 0 second তুমি যদি 10 সেকেন্ডত বস্তুটো কত আছে জানিব বিচৰা you have to put t equal to 10 and then this equation will tell you what will be the position of that object at t equal to 10 second okay so this is the story behind this equation fine তেনেহলে ইনিশিয়াল টাইমটো যদি 2 সেকেন্ডত হয় তুমি কি জানিব লাগিব 2 সেকেন্ডত বস্তুটোৰ পজিশন জানিব লাগিব and that will be the initial position so আমি কি এটো যদি তুমি লোৱা তেনেহলে আমি কি কৰিব লাগিব t ৰ জায়গাত আমি 2 বহাব লাগিব তো এটো কিমান হৈ যাব a এর ভ্যালু কিমান আছিল ন ডাইরেক্ট আমি ভ্যালু বহাই দিও এর ভ্যালু আছিল 8.5 so it will become 8.5 plus b t square b into okay b এর ভ্যালু আমি বহাই দিব পাৰো 2.5 into 2 square so এটো হৈ যাব 8.5 plus 4 into 2.5 I think it is 10 okay so basically it is 18.5 meter আৰু ফাইনাল পজিশন কি হ'ব ফাইনাল পজিশন পোৱাৰ কাৰণে তুমি ইয়াতে t equal to 4 সেকেন্ড উলিয়াব লাগিব কাৰণ ফাইনাল পজিশন কেতিয়া হ'ব যেতিয়া টাইম টু 4 সেকেন্ড হ'ব তো ইয়াতে তুমি যদি 4 বহাই দিয়া it will become 8.5 plus b মানে হল 2.5 into t square মানে হ'ব 4 square so এটো হৈ যাব 8.5 plus 4 square মানে হল 16 into 2.5 কিমান হ'ব যদি আমি 16টা
2.5 লওঁ কিমান হ'ব I think it will be 40 fine so it will be how much 48.5 meter now আমি এইটো ফৰ্মুলা ইউজ কৰিম v average মানে কি আছিল average velocity formula কি আছিল x2 minus x1 divided by t2 minus t1 so it will be 48.5 minus 18.5 divided by 4 minus 2 so 48.5 minus 18.5 40 পৰা 10 গলে 30 আৰু তলত 2 that means 15 meter per second তাৰ মানে কি হ'ব যে হেইটো টাইম ইন্টাৰভেলত t equal to 2 আৰু t equal to 4 টাইম ইন্টাৰভেলত আমাৰ যেটো কি আছিল কাৰ আছিল হেইটো কাৰৰ এভাৰেজ ভেলোসিটি কিমান হ'ব 15 meter per second I hope তোমালোকে প্ৰবলেমটো বুজি পাইছা next we will answer this question show that the slope of position time graph of a uniform motion indicates velocity etu bahut bar exam ot ahise so etu question not tomaloke sage eta shobdo paisa bahut shobdo to pabo para na pabo para shobdo to ki hol slope mane ki maths ot etu eta mathematical term prothomot ami hikilao je eta line or slope kak koi thora etu amar x axis etu y axis so ami ki hikibo goi asu we are going to learn what is slope thora eta line ase enekwa okay etia slope jodi ar uliabo bisara first of all you have to know what is the angle it is making with x axis ei line to ami slope uliabo bisarisu right ei line to e x axis or logot kiman angle kori ase theta angle kori ase aru ei jitu angle kori ase ei angle or jodi tumi tangent অনুপাত to lua if you take the tangent ratio of this angle this quantity will be known as the slope of this line very simple ekabare simple kotha je eta line or slope mane ki eta line or slope mane ki hobo je hey line to e x axis or logot jitu angle kori ase hey angle tor jodi ami tan law then that quantity is known as the slope of this line clear okay so now solve this problem to amage ete uniform motion boli koise uniform motion or position time graph kenekwa hoy enekwa hoy boli ami last class ot dekha paisu aru iato ami o boli kolo e aru ei line tok ami a b boli kolo aru iate ami jikono eta time t1 lolo iate ami jikono eta time ki loisu t2 okay তো এইফালে আমি কি আকিছো পজিশন আৰু এইফালে আমি কি আকিছো টাইম ফাইন এখিনলৈকে বুজি পাইছা তেনে হলে এই গ্ৰাফটোৰ পৰা আমি কি উলিয়াব পাৰিম যিকোনো টাইমত বস্তুটোৰ আমি পজিশন উলিয়াব পাৰিম পজিশন উলিয়াবলে আমি সিম্পলি কি কৰিব লাগে সাপোজ তুমি t1 টাইমত পজিশন উলিয়াব বিচাৰিছা ইউ হ্যাভ টু ড্ৰ এ পারপেন্ডিকুলার আমি ইয়াতে এটা পারপেন্ডিকুলার ড্ৰ কৰিব লাগিব যাতে পারপেন্ডিকুলাৰটোৱে কি কৰে হেই যেটো আমাৰ গ্ৰাফ আছে গ্ৰাফটোক টাচ কৰে ওকে উই হ্যাভ টু ড্ৰ এ পারপেন্ডিকুলার that should touch the graph আৰু এই যেটো লেংথ হ'ব this length will give the position at t equal to t1 time আকৌ যদি t2 টাইমত তুমি পজিশন উলিয়াব বিচৰা আকৌ ইয়াতে আমি এটা কি টানিম এটা লম্ব টানিম এটা পারপেন্ডিকুলার টানিম আৰু সেই পারপেন্ডিকুলাৰটোৰ যেটো লেংথ হ'ব সেই লেংথটোৱে কি বুজাব এইটো টাইমৰ পজিশনক বুজাব তুমি গ্ৰাফৰ পৰা এইটো সুবিধা হয় যে তুমি যি কোনো টাইমত যেহেতু এইটো লাইনত টাইম আছে তুমি যদি ইটো টাইমত যদি তুমি পজিশন উলিয়াব বিচৰা সিম্পলি হেই টাইমটোত এটা কি আকি দিবা পারপেন্ডিকুলার আকি দিবা ফাইন ওকে সো আমি কিছুমান নাম দিও এটুক আমি সি নাম দিলো এটুক আমি ডি নাম দিলো সো ওকে তাৰ পিছত ইয়াতে আমি এটা কি ড্ৰ কৰিলো এটা প্যারালাল লাইন ড্ৰ কৰিছো x এক্সিসৰ প্যারালাল ওকে আৰু এইটো পইণ্টৰ নাম দিলো আমি ই আৰু t1 যেটো আছিল এটো f হৈ গল আৰু t2 টাইমৰ যেটো পইণ্ট এটো কি হ'ব g আৰু এইখিনি পজিশনক আমি x1 বুলি কলো আৰু এই পজিশনটোক আমি কি বুলি কলো x2 বুলি আমি কলো এতিয়া সোৱা এই লাইনটোৱে c এর লগত যেটো এঙ্গেল কৰিব হেইটো এঙ্গেলে কাৰ লগত কৰিব x ৰ লগত কাৰণ যেহেতু এইটো লাইন আৰু এইটো লাইন প্যারালাল
এই লাইনটো ইয়াৰ লগত যিমানখিনি এংগেল কৰিব এক্সিছৰ লগত এক্সেক্টলি সিমানখিনি এংগেল কৰিব তো আমি কি কৰিলো চোৱা আমি ইয়াতে কি ললো ওৰ পৰা যেটো f ডিসটেন্স সেই ডিসটেন্স হল আমাৰ t1 ইনিশিয়াল টাইম ওৰ পৰা g যেটো ডিসটেন্স হেতু t2 ফাইনাল টাইম তাৰ পিছত cf মানে হল আমাৰ x1 তাৰ পিছত dg is equal to x2 fine now what is the slope of the graph tour slope কিমান হ'ব সোৱা graph tour slope মানে আমি অলৰেডি কি পাই আহিছো is equal to tan theta আৰু ইয়াতে tan theta মানে কি হ'ব সোৱা এটো যেহেতু 90 degree this is the base and this is the perpendicular and we know that tan theta is nothing but perpendicular divided by base is it clear ইয়াতে কিবা ডাউট আছে নিশ্চয় থাকিব না লাগে again তলত লিখিছো BE মানে কি BE sorry it is not BE it should be DE B to পहिले গত আছে হয় নহয় এটো হে হ'ব okay তো DE is basically DG minus EG DG minus EG আৰু CE মানে কি FG is equal to তুমি কিমান লিখিব পাৰা সোৱা DG minus EG আৰু CF কি সমান গতিকে আমি EG ৰ জায়গাত কি লিখিব পাৰিম CF লিখিব পাৰিম আকৌ FG মানে কি সোৱা FG মানে এইখিনি মানে কি হ'ব এইখিনি মাইনাস এইখিনি that means OG minus OF এটো কাৰ সমান this is equal to slope of the graph হয়না slope of the graph আমি ফাইনালি এইখিনি পালো এতিয়া এটো কোন মছলি দিছো এতিয়া DG মানে আমি কিমান পাইছো x2 minus CF মানে কিমান পাইছো x1 OG মানে কিমান পাইছো t2 minus OF কিমান পাইছো t1 এতিয়া তোমালোকে মোক কোৱা এইখিনি মানে তুমি কি লিখিব পাৰিবা এটো তো ভেলোসিটিৰ ফৰ্মুলা হয় নহয় x2 minus x1 divided by t2 minus t1 is nothing but velocity তো আমি কি দেখুৱালো সোৱা slope of the graph is finally equal to আমি কি দেখুৱালো velocity তো লাষ্টত এটা লাইন লিখি দিবা it shows that the slope of the line the slope of the position time graph is equal to what velocity of that particle fine so I think তোমালোকে এখিনি বস্তু বুজি পাইছা এটো বহুতবাৰ এক্সামত আহিছে this question was asked several times in your exam so this question was asked several time in exam তো এতিয়া আমি ভিডিওটোৰ একেবাৰে লাস্ট পৰ্যায়ত আহিছো লাস্টত আমি কি শিকিম velocity time graph তো position time graph যদি তোমালোকে বুজি পাইছা তেনেহলে velocity time graph ও ভালকে বুজি পাবা velocity time graph মানে কি তুমি যদি এটা বস্তুৰ velocity গ্ৰাফত অঙ্কন কৰা এইফালে তুমি টাইম আকি কৈছা আৰু এইফালে কি আকি কৈছা velocity আকি কৈছা তেনেকুৱা এটা গ্ৰাফক আমি কি বুলি কম velocity time graph বুলি কম ওকে আমি প্ৰথমতে স্পেশাল এটা গ্ৰাফ লও যদি এনেকুৱা এটা গ্ৰাফ থাকে এই গ্ৰাফটোৱে কি বুজাব বস্তুটো কি কৰি আছে কাৰণ সোৱা প্ৰত্যেকটো টাইমত আমাৰ এইটো ডিসটেন্সে কি বুজায় ভেলোসিটি বুজায় হয়নে তুমি এইটো টাইম সব টাইমত ভেলোসিটি কি হৈ আছে এক্স্যাক্টলি সেম হৈ আছে গতিকে এই গ্ৰাফটোৱে কি ৰিপ্ৰেজেন্ট কৰিব ইউনিফর্ম ভেলোসিটি ৰিপ্ৰেজেন্ট কৰিব সুষম বেগ ৰিপ্ৰেজেন্ট কৰিব হয়নে আৰু যদি গ্ৰাফটো ওকে মই এটা জেনাৰেল গ্ৰাফ লৈছো এটা গ্ৰাফ আছে এনেকুৱা হেতু কি বুজাই আছে সোৱা প্ৰথমতে ভেলোসিটি বাঢ়িছে এইখিনিত অকমান কমিছে এইখিনি গৈ আকৌ কি হৈছে বাঢ়িছে তাৰ পিছত যদি মই গ্ৰাফটো আৰু এনেকে দিও তাৰ মানে কি বুজি পাবা এইটো টাইমৰ পিছত আকৌ ভেলোসিটি কি হৈছে কমিছে সো এনেকে আমি এটা গ্ৰাফৰ জৰিয়তে আমি কি কৰিব পাৰো যদি আমি এটা ভেলোসিটি টাইম গ্ৰাফ আমি আঁকি দিও সেই বস্তুটোৰ বা সেই কাৰটোৱে কিমান সময়ত তাৰ স্পিড কিমানখিনি আছিল আমি অতি সহজে কি কৰিব পাৰো যদি গ্ৰাফটো আমাৰ স্কেল থাকে গ্ৰাফত সেই স্কেলৰ সহায়ত অতি সহজে আমি কি কৰিব পাৰো কাৰটোৰ আমি স্পিড উলিয়াব পাৰো সো ইয়াতে স্পিড একেবাৰে কম আছিল লাহে লাহে স্পিড বাঢ়িছে ইয়াত অকমান কমিছে
মোটামুটি সেম আছে ন ইয়াৰ পৰা ইয়ালৈকে স্পীড মোটামুটি কি আছে সেম আছে তাৰপিছত আকৌ বাঢ়িছে বাঢ়ি আকৌ কি কৰিছে কমিছে কমি আকৌ এইখিনি স্পীড হৈ গৈছে সো এটো হল আমাৰ কি পজিশন টাইম গ্ৰাফ ওকে তো আমি পিছত চাম বাৰু যে ইউনিফৰ্ম এক্সেলাৰেশনৰ কাৰণে পজিশন টাইম গ্ৰাফ কেনেকুৱা হয় এটা আমি এটা সৰু বস্তু শিকি থাও যদি এই পজিশন টাইম গ্ৰাফটোত ধৰা এইটো এটা টাইম আছে t1 এইটো এটা টাইম আছে t2 ওকে তেনেহলে এইখিনি টাইমত সেই টাইম ইন্টারভেল দুটাৰ মাজত যদি আমি এরিয়া উলিয়াব বিচাৰো এরিয়া কি হ'ব তুমি আগতে পাই আছো ইয়াতে এরিয়া কি হ'ব v * dt ৰ ইন্টিগ্রেশন লিমিট কিমান হ'ব t1 to t2 মানে ইন্টিগ্রেশনৰ যেতিয়া আমি ইন্টিগ্রেশন শিকিছিলো লাস্ট ভিডিওৰ আগৰ ভিডিওটোত তেতে আমি পাইছিলো যে যদি এইফালে যদি v থাকে এইফালে যদি t থাকে তেনেহলে ইন্টিগ্রেশন v dt এ কি বুজাব এই গ্ৰাফটোৰ তলত থকা এরিয়াখিনি বুজাব লগতে এই ইন্টিগ্রেশনটোৱে আৰু কি বুজায় ডিসপ্লেসমেন্ট বুজাব কেনেকৈ ডিসপ্লেসমেন্ট বুজাব সোৱা আমি অলৰেডি কি পাইছো v is equal to delta নহয় v is equal to আমি কি পাইছিলো মনত পেলোৱা v is equal to আছিলে dx by dt ওকে সো ইয়াৰ পৰা dx মানে কি v dt মানে এইফালে যদি আমি ইন্টিগ্রেশন কৰি দিও এইফালে কি কৰিব লাগিব ইন্টিগ্রেশন কৰিব লাগিব ইয়াতে যদি x1 হয় x1 ৰ পৰা যদি x2 লৈকে আমি ইন্টিগ্রেট কৰো ইনিশিয়াল টাইমৰ পৰা ফাইনাল টাইম তেনেহলে ইয়াতো আমি কি দিব লাগিব ইনিশিয়াল টাইম টু ফাইনাল টাইম হয়নে সো এইখিনি মানে কি হ'ব সোৱা dx ক ইন্টিগ্রেট কৰিলে কি আহিব x আহিব আপাৰ লিমিট কিমান x1 x2 লোৱাৰ লিমিট x1 এটা x1 x2 মানে কি x1 মানে হল t1 টাইমত বস্তুটোৰ পজিশন যেটো এটো গ্ৰাফৰ পৰা মূল্যায়ন নোৱাৰো পজিশন আৰু বস্তুটোৰ নিশ্চয় কিবা এটা পজিশন থাকিব হেতু পজিশন আৰু x2 মানে হল কি t2 টাইমৰ পজিশন সেই কাৰণে ইয়াতে x1 দিয়াৰ লগে লগে ইয়াতে t1 দিব লাগিব আৰু ইয়াতে x2 দিয়াৰ লগে লগে ইয়াতে কি দিব লাগিব t2 দিব লাগিব কাৰণ যেহেতু দুটা বস্তু ইকুৱেল হৈ আছে ফাইন ইজ ইকুৱেল টু কিমান আহিল t1 ৰ পৰা t2 v dt তো এইখিনি মানে কি হ'ব x2 - x1 ইজ ইকুৱেল টু কি পালা t1 t2 v dt তো x2 - x1 মানে কি ডিসপ্লেসমেন্ট তো ডিসপ্লেসমেন্ট ইকুয়াল টু আমি এইটো ইন্টিগ্রেশন পালো লগতে এইখিনি এরিয়া ইকুয়াল টু এইটো ইন্টিগ্রেশন পালো দুটা যদি একেলগ কৰি দিয়া কি বুলি ক'ব পাৰিবা this area is nothing but the displacement of that body কোনখিনি ডিসপ্লেসমেন্ট যে t1 ৰ পৰা t2 টাইমৰ ভিতৰত যিখিনি ডিসপ্লেসমেন্ট হৈছে সেই ডিসপ্লেসমেন্টটোৱে কোনে বুজাব এই গ্ৰাফৰ আন্ডাৰত যিখিনি এৰিয়া পৰিব সেইখিনি এৰিয়াই কি বুজাব আমাক সেই ডিসপ্লেসমেন্টখিনি বুজাব সো কিতাবত এনেকৈ এটো কৰা নাই and this is not important from the exam point of view but we will use this relation that area is equal to displacement so area equal to displacement কেনেকৈ আহিলে মই অকমান এক্সপ্লেইন কৰি দিলো because তোমালোকে অলৰেডি এটো কথা গম পাইছা যে this represents the area under the graph which we have already learned in the previous video which was basics of integration fine so this is all about today's video I hope you have understood everything that I have discussed and if you have any question then you can ask me on WhatsApp the number is given below and thank you for watching the video and listening to me